একো নিবিচৰাকৈয়ে কোনজন মানুহক বাৰু সকলোবোৰ দি দিয়ে ভগৱানে। আজি সেই সন্দৰ্ভতে এই ভিডিঅ'টোত আলোচনা কৰিম। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। যি মানুহে কয় নকৰিলে খাম কি, ভগৱানে খুৱাব নেকি, তেওঁলোকক সুধিবচোন যেতিয়া মাকৰ পেটত 9 মাহ আছিল তেতিয়া কোনে খুৱাইছিল, কোনে খুৱাইছিল, ভগৱানে। যি পৰমাত্মাই মাৰ পেটত থাকোঁতে 9 মাহ খুৱাইছিল তেওঁৰ ওপৰত বিশ্বাসটো ৰাখক, তেওঁৱেই দিব আপোনাক খাবলৈ, তেওঁৱেই সকলোৰে পালনকৰ্তা। আমি অহংকাৰ কৰোঁ কি বুলি, মইহে উপাৰ্জন কৰিছোঁ, কওঁনে নাই? কিন্তু যেতিয়া আমি উপাৰ্জনৰ সক্ষম নাছিলোঁ কি তেতিয়া আমি ভোকত মৰিছিলোঁ নেকি? অৰ্থাৎ পৰোক্ষভাৱে আমাক কোনে পালন কৰি আছে, ভগৱানে। আপুনি ক'ব মই উপাৰ্জন কৰি আছোঁ দেখোন, ঠিকেই, আপুনি কেৱল পইচাহে উপাৰ্জন কৰিব পাৰিব। এই গোটেই বিশ্ব ব্ৰহ্মাণ্ডত যিমান লোকে উপাৰ্জন কৰি আছে তেওঁলোকে কি উপাৰ্জন কৰিছে, ধন। কিন্তু পইচা খাব পাৰি জানো? আপোনাৰ যদি ভোক লাগিছে আৰু আপোনাক যদি খাবলৈ পইচা দিয়া হয় খাব পাৰিব জানো? নিশ্চয় নোৱাৰে। কি খাব পাৰিব? অন্ন। আৰু এই অন্ন আপুনি সৃষ্টি কৰিব নোৱাৰে, অন্ন ময়ো সৃষ্টি কৰিব নোৱাৰোঁ। খেতিয়কে পথাৰত বীজ সিঁচিবহে পাৰে, ধানৰ বীজ সিঁচিবহে পাৰে, ক্ষমতা সেইখিনিলৈকেহে। কিন্তু অংকৃত কোনে কৰিব? ভগৱানে। ধৰি লওক খেতিয়কে বীজ সিঁচি থৈ আহিল, কিন্তু ভগৱানে যদি তাত ফচল নলগায় তেতিয়া আপুনি পইচাহে ঘটিব পাৰিব। অন্য সকলোকে ভগৱানেহে প্ৰদান কৰে। পইচা আপুনি উপাৰ্জন কৰিছে কিন্তু খাবলৈ পানী টুপি ভগৱানেহে সকলোকে দিছে। কৰোণা কাললৈ মনত পেলাওকচোন কি হৈছিল। এটা এটা অক্সিজেন চিলিণ্ডাৰ 50,000 টকা পৰ্যন্ত বিক্ৰী হৈছিল, তথাপি পাবলৈ নাছিল। আপুনি অক্সিজেন উপাৰ্জন কৰিব পাৰিব, পইচা উপাৰ্জন কৰিব পাৰিব, অক্সিজেন কেতিয়াও আপুনি ঘটিব নোৱাৰে। অক্সিজেনটো ভগৱানে সকলোৰে বাবে সমানেই দি ৰাখিছে। ভাবক যিটো অক্সিজেন চিলিণ্ডাৰৰ দাম 5,000 টকা সেইটো বিক্ৰী হৈছিল 50,000 টকাত। তাকো 12 ঘণ্টা চলা এটা অক্সিজেন চিলিণ্ডাৰৰ দাম 5,000-6,000 টকাহে আছিল। কিন্তু সেই অক্সিজেনেই আপুনি কৰোণা কালত 50,000 টকাত কিনিব লগা হ'ল। এবাৰ ভাবকচোন, জন্মৰ পৰা এতিয়ালৈকে যিমান অক্সিজেন ল'লে ভগৱানে আপোনাৰ পৰা মূল্য বিচাৰিছে জানো? কমচে কম ইয়াৰ বাবে ঈশ্বৰক ধন্যবাদ এটাতো দিয়ক। হে প্ৰভু, তুমি যি দিছা তাৰ বাবে বহুত বহুত ধন্যবাদ। মানুহে অভিযোগ কৰে, ভগৱানে মোক অমুক নিদিলে, তমুক নিদিলে, ল'ৰা সন্তান নিদিলে, ধন নিদিলে, সুখ নিদিলে, নকৰিলে খাম কি। ভগৱান সকলোৰে পালনকৰ্তা, আপুনি একো নকৰিব, বেছিক কামখিনি কৰক। কাৰণ কাম কৰাটো দৰকাৰ, কাৰণ আপুনি সুস্থ হৈ থাকিব লাগিব, তাৰ বাবে আপুনি কাম কৰিব লাগিব। গীতাটো কৈছে ভগৱানে কৰ্ম কৰা, পইচা উপাৰ্জন কৰক, কিন্তু পইচা বেয়া কাম কৰিবলৈ উপাৰ্জন নকৰিব, পইচা মদ খাবলৈ উপাৰ্জন নকৰিব, পইচা ধৰ্মৰ বাবে উপাৰ্জন কৰক। সেই ধনেৰে ধৰ্ম কৰিব, সমাজ সেৱা কৰিব, দিন দুখীয়াজনক সহায় কৰিব। ধন ঘটক মদ খাবলৈ নহয়, পৰ স্ত্ৰী পৰ পুৰুষৰ বাবে নহয়। আজিকালি চাবচোন মানুহে ধন উপাৰ্জন কৰে আৰু সেই ধনেৰে 2টা কাম কৰে, কি কি, সুৰা আৰু সুন্দৰী। সুৰা সেৱন কৰিব আৰু পৰ স্ত্ৰীৰ লগত জঘন্য কাম কৰিব, হৈ গ'ল তেওঁলোকৰ ধন উপাৰ্জন। ধন উপাৰ্জন এইবোৰৰ বাবে নকৰিব, ধন উপাৰ্জন কৰক যাতে আপোনাৰ পইচা ঈশ্বৰৰ কিবা এটা কামত লাগে, দুখীয়াজনৰ কিবা অলপ সহায় হয়, ভোকত থকাজনে যাতে আপোনাৰ উপাৰ্জনেৰে এমুঠি অন্ন খাবলৈ পায়, পিয়াহত থকাজনে এটুপি পানী পায়, আৰু কাৰোবাৰ কন্যাৰ বিবাহত যাতে আপোনাৰ উপাৰ্জনৰ কিবা এটা অংশ কামত আহে তাৰ বাবেহে ধন উপাৰ্জন কৰক। গাঁৱত যদি কোনোবাই ভাগৱত পাতে, ভাওনা পাতে, কীৰ্তন পাতে, তাত যাতে আপোনাৰ উপাৰ্জনৰ কিছু অংশ হ'লেও ব্যয় হয় তাৰ বাবে ধন উপাৰ্জন কৰক। জীৱনত সদায় ধৰ্ম কৰিব লাগে আৰু সদায় ঈশ্বৰক ধন্যবাদ দিব লাগে। এটা প্ৰশ্ন কৰোঁ আপোনাক, ভগৱানৰ প্ৰতি আপোনালোকৰ অভিযোগ আছেনে নাই?
যদি আছে কমেণ্ট কৰি জনাওকচোন। কিছুমানে কয়, হে ভগৱান, তুমি মোক একোৱেই নিদিলা। মানুহে ভগৱানৰ প্ৰতি অভিযোগ আনে। আপোনাক এটা উদাহৰণ দিওঁ। কোনোবাই যদি 10,000 টকীয়া এযোৰ জোতা পিন্ধে, সেইটো লৈ যদি আপোনাৰ মনত আফচোচ হয়, ধেত্তেৰি, সি 10,000 টকা দামী জোতা পিন্ধিছে, আমাৰহে কপালত নাই, ভগৱানে আমাকহে নিদিলে। যদি আপুনি সেই 10,000 টকীয়া জোতা পিন্ধা মানুহজনক লক্ষ্য কৰে নহয়, তেন্তে লিখি লওক, আপুনি জীৱনত সুখী হ'ব নোৱাৰে। এইটো কেতিয়াও নাচাব আপোনাৰ লগৰটোৱে কিমান হাজাৰ টকাৰ জোতা পিন্ধে। এইটো চাওক, আপোনাৰ গাঁও চহৰ নগৰত এনেকুৱা লোকো আছে যাৰ জোতা এযোৰ পিন্ধিবলৈকে ভৰি এখন নাই। কমচে কম ভগৱানে আপোনাকতো দুখন ভৰি দিছে ন। আপোনাৰ চকুৰ সন্মুখতে এনেকুৱা বহুত লোক আছে যাৰ ভৰি নাই, আৰু আপুনি কি চাইছে, লগৰটোৱে 10,000 টকীয়া এযোৰ জোতা পিন্ধিছে, তাতেই আপোনাৰ আফচোচ। তেওঁক কেতিয়াও নাচাব, তেওঁলৈ চাওক যাৰ জোতা এযোৰ পিন্ধিবলৈও ভৰি দুখন নাই। মই এনেকুৱা মানুহো দেখিছোঁ যি হাতত জোতা চেণ্ডেল পিন্ধি বৰ কষ্টৰে বগুৱাবাই আগুৱাই যায়। এনেকুৱা লোক কিয় থাকে জানেনে? যাতে আপুনি চাব পাৰে আৰু ঈশ্বৰক ধন্যবাদ দিব পাৰে যে হে বিধাতা, তুমি আমাক কিমান এটা ভাল জীৱন দিলা। মোৰ নিজৰ ভৰিৰে খোজকাঢ়িব পাৰোঁ, মই নিজ হাতেৰে কাম কৰি আছোঁ, কিন্তু বিপৰীতে চাওক, বহুতেই নিজ হাতেৰে পানী এটোপাললৈ খাব নোৱাৰে, নিজে কলৈকো যাব নোৱাৰে, কোনোবাই খুৱাই দিলে খাব পাৰে, নহ'লে লঘোণেই থাকিব লাগে। এনেকুৱা লোকো আছে সমাজত। আপোনাৰ লগত যি নাই সেইটোক লৈ যে অভিযোগ কৰে, তাতকৈ যি পাইছে সেইখিনিৰ বাবে ধন্যবাদ দিবলৈ শিকক। ভগৱানে আপোনাক বহুত দিয়া নাই জানো? আপুনি তেওঁক ধন্যবাদ দিবলগীয়াকৈ দিয়া নাই জানো? আজিও আমাৰ মাজত এনেকুৱা বহু লোক আছে যি ফুটপাথত শুৱে, তেওঁলোকতকৈতো আপুনি অন্তত সুখত আছে নিশ্চয়। আজি যদি আপুনি পিন্ধি থকা চাৰ্টটো বা চাদৰখন খুলি কয়, এই কাপোৰটো মই কাৰোবাক দিব বিচাৰোঁ, তেতিয়া কাপোৰটো ল'বলৈ আপোনাৰ সন্মুখত লাইন লাগি যাব, মোক দিয়ক বুলি কৈ সকলো শাৰী পাতিব। প্ৰমাণ চাব পাৰে আপুনি। আপুনি পিন্ধি থকা শাৰীখন কাৰোবাক দিম বুলি কওকচোন, লোৱা মানুহৰ সংখ্যা 50ৰ ওপৰত হ'ব। তাৰপিছতো আপুনি কয়, ভগৱান তুমি মোক কি দিলা। আমাৰ কথাখিনিৰ পৰা এইটো অৰ্থ নুলিয়াব যে মই আপোনালোকক মই কাম ধাম এৰি দিবলৈ কৈছোঁ। কাম কৰক, পইচা উপাৰ্জন কৰক, খ্যাতি অৰ্জন কৰক, সন্মানো পাওক, সকলোখিনিয়েই ভালকৈ সৎপথত থাকি কৰক। কিন্তু সকলো কাম কৰিও ভগৱানৰ ফালে চাই থাকক আৰু কওক, হে দয়াময়, এই সকলোবোৰ মোৰ নহয়, মই তোমাৰ আশ্ৰিত, এই সকলোবোৰেই তোমাৰ, মোৰ একোৱেই নাই প্ৰভু, তন তোমাৰ, মন তোমাৰ, ধন তোমাৰ, সকলো তোমাতেই সঁপি দিছোঁ প্ৰভু। কাম কৰি থাকক, কিন্তু স্মৰণ কৰি যাওক ভগৱানক। কেনেকৈ? আৰু এটা উদাহৰণ জানি লওক। এইটো মহিলা যুৱতীসকলে বেছি ভালকৈয়ে বুজি পাব। যেতিয়া কইনা হৈ ছোৱালীজনী স্বামীগৃহলৈ আহে, তাৰপিছত স্বামীগৃহত অলপ দিন থকাৰ পিছত কইনাজনী পুনৰ মাকৰ ঘৰলৈ লৈ অনা হয়। কোনোবাই পিছদিনাই নিয়ে, কোনোবাই কিছুদিন পিছত নিয়ে। কাৰ ফালে কেতিয়া, কমেণ্ট কৰি জনাব পাৰে। যিজনী ছোৱালী প্ৰথমবাৰৰ বাবে স্বামীগৃহলৈ যায়, প্ৰথমবাৰ যেতিয়া স্বামীক লগ পায়, স্বামীক দেখে, স্পৰ্শ কৰে, আৰু সেই ছোৱালীগৰাকী যেতিয়া কেইদিনমানৰ পিছত মাকৰ ঘৰলৈ আহে, তেতিয়া সেই ছোৱালীজনীৰ লগত কিবা এটা হয়। আজি সকলোৱে ভাবকচোন, মনত পেলাওকচোন, যেতিয়া স্বামী ঘৰৰ পৰা নকইনা প্ৰথমবাৰ মাকৰ ঘৰলৈ যায়, তেতিয়া মাকৰ ঘৰলৈ আহে ঠিকেই, মাকক লগ পায়, ঘৰৰ সকলো কাম কৰে, আৰু কাম কৰি থকাৰ মাজতে কাৰোবাক স্মৰণ কৰি থাকে, চেৰেং চেৰেং কাৰোবালৈ মনত পৰি থাকে। কালৈ বাৰু, স্বামীজনলৈ, হয়নে নহয়? ছোৱালীজনীয়ে সকলো কাম কৰে ঠিকেই, কিন্তু কামৰ মাজতেও তেওঁ মনত পেলাই থাকে স্বামীজনলৈ, প্ৰতি মুহূৰ্তত তেওঁ মনত পেলাই থাকে স্বামীজনক। সকলোৰে হয়, কাৰোবাৰ কম কাৰোবাৰ বেছি হ'ব পাৰে, কিন্তু হোৱাটো সকলোৰে হয়। গতিকে ভাবক, 7 দিনৰ মিলনতেই তেওঁ কামো কৰি আছে আৰু স্বামীকো স্মৰণ কৰি আছে। সেইবাবে ভগৱানৰ কথাও এনেকৈয়ে শুনক যাতে অনবৰতেই ভগৱান হৃদয়ত থাকে। কাম সকলো কৰক, যেনেকৈ সকলো কাম কৰিও পত্নীগৰাকীয়ে স্বামীক স্মৰণ কৰি থাকে, তেনেকৈ কাম কৰি থকাৰ মাজতে গোবিন্দ মহাপ্ৰভুৰ স্মৰণ কৰি থাকক। সকলো কাম কৰি থাকক, কিন্তু ভগৱানক স্মৰণ কেতিয়াও নেৰিব আৰু নাপাহৰিব।
যদি কাম কৰি থকাৰ মাজতো স্বামীৰ স্মৰণ সম্ভৱ হয় তেন্তে কাম কৰি থকাৰ মাজতো ভগৱানৰ স্মৰণ কিয় নহয় সম্ভৱ। গতিকে কাম কৰি যাওক আৰু ভগৱানক স্মৰণ কৰি যাওক। এই স্মৰণেই ভক্তি, এয়াই শ্ৰেষ্ঠ উপাসনা। আপোনাৰ ভাল হওক। ভিডিঅ'টো যদি ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।